বহুতো নিউজ চেনেলে মানে সামাজিক মাধ্যমে এইটো ক'ব খোজে যে এই ক্ষেত্ৰত মানে কিবা চৰকাৰৰ কিবা দুৰ্বলতাটো ঢাকিবৰ কাৰণে এইখিনি ইণ্টাৰনেটটো অফ কৰি দিছিল নেকি, নহ'লে কি এনেকুৱা হ'ব। আনকি আমি এতিয়া ছ'চিয়েল মিডিয়াত এইখিনি দেখা পাই আছো যে কিছু কুৱেশ্যন পেপাৰটো কি হৈছে অলৰেডি কি হৈছে ভাইৰেল বুলি আমি যিটো পৰিলক্ষিত হৈছে, যিটো সেইটো এক্সামৰ কোনো ৰুলছ নহয়, কাৰণ কুৱেশ্যন পেপাৰটো কি মানে দিয়া নহয়, মানে এক্সাম দিয়া হৈছে মানে তাতে কুৱেশ্যন পেপাৰটো ওএমআৰ চিটখিনি সকলোখিনি জমা ল'ব। চ' গতিকে কুৱেশ্যন পেপাৰটো কি হৈছে বাহিৰতো কি হৈছে আমি মানে ছ'চিয়েল মিডিয়াতো দেখা পাইছো। চ' গতিকে এইটো আমাৰ চৰকাৰৰ কি দুৰ্বলতা নেকি, এইটো আমাৰ প্ৰশ্ন হয়। আজি মই আলোচনা কৰিম আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সাম, যিটো ADRE এক্সাম গ্ৰেড 3 যিটো আমাৰ এক্সামটো হৈ গ'ল 15 ছেপ্টেম্বৰ তাৰিখে যিটো হৈ গ'ল, এই এক্সামটো লৈ মানে আজিৰ এই ভিডিঅ'টো হ'ব। গতিকে সকলোকে ভিডিঅ'টো চাই থাকিব। এই ভিডিঅ'টোৰ জৰিয়তে মই কিছুমান মানে মিষ্টেকৰ কথা ক'ম, আমাৰ যিটো এক্সামৰ যিটো পদ্ধতি এইটো মিষ্টেকৰ কথা মই ক'ম। চ' গতিকে মনোযোগ দি শুনিবলৈ চেষ্টা কৰিব। চ' প্ৰথমটো হৈছে আমাৰ যে হয়তো কিছুমানে ভাবিব পাৰে এই ভিডিঅ'টো মই কিবা ৰাজনীতিক বা অৰ্থনৈতিক দিশলৈ আলোচনা কৰিম, সেইটো নহয়। মই কোনো পলিটিক্স বা কোনো ইকনমিকল লৈ মোৰ এই ভিডিঅ'টো মানে বনোৱাৰ উদ্দেশ্য নহয়। মোৰ এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্যটো হৈছে যিটো আমাৰ ইণ্টাৰনেট বুলি যিটো কয়, এই ইণ্টাৰনেটটো লৈ এই ভিডিঅ'টো হ'ব। হয়তো কিছুমানে ভাবিব যে নিবনুৱা সমস্যাৰ লৈকে এই ভিডিঅ'টো নহয়, সেইটো নহয়। কাৰণ হয়তো দিব পাৰে এটা এক্সামত হয়তো বহুতজন কেণ্ডিডেট হয়তো যদি পাৰ্টিচিপেট কৰিব পাৰে, সেইটো ডাঙৰ কথা নহয়। হয়তো তাৰ ভিতৰত কম সংখ্যক চিলেকশ্যনো হ'ব পাৰে, সেইটো ডাঙৰ কথা নহয়। ডাঙৰ কথাটো হৈছে যিটো আমাৰ ইণ্টাৰনেট যিটো ব্যৱস্থা, এই ইণ্টাৰনেটটোক লৈ মানে বহুত এটা প্ৰব্লেম হৈছে। মই এইখিনি ক'ব পাৰোঁ যে ষ্টুডেণ্টবিলাকৰ যিবিলাকে মানে এক্সাম চেণ্টাৰত গৈ মানে উপস্থিত হ'ব, সেই ষ্টুডেণ্টবিলাকৰ কি হৈছে প্ৰব্লেম মানে পৰিলক্ষিত হৈছে। কাৰণ আমি চাওক, যদি আমাৰ ইণ্টাৰনেটটো যদি বন্ধ হৈ যায় তেনেহ'লে আমি যিটো এক্সাম চেণ্টাৰত আমি যিটো গুগল মেপ যিটো আছে, এই গুগল মেপৰ সহায়ত কিন্তু আমি যাব নোৱাৰিম, কাৰণ সেইটো যোৱাটো পচিবল নহয়। হয়তো কিছুমানে বহুত দূৰ দূৰণিৰ ঠাইত পৰিছে, যেনেকুৱা ধৰণৰ কিছুমান ষ্টুডেণ্ট কিছু ধুবুৰীৰ পৰা কি হৈছে হয়তো গুৱাহাটীত পৰিছে। ধুবুৰীৰ পৰা গুৱাহাটীলৈ সিহঁতে যাব লাগিবলৈ হ'লে যিটো এইটো বহুত এটা আমাৰ ডিষ্টেঞ্চ এইটো মানে মেইনটেইন কৰিব লাগিব। চ' গতিকে সেইখিনি আমাৰ ইণ্টাৰনেট আমি গুগল মেপৰ জৰিয়তে একমাত্ৰ যাব পাৰিম। যদি এইটো মানে ভালকৈ যদি চিনা শুনা থাকে সেইটো বেলেগ কথা, কিন্তু আমাৰ যদি যাব লাগে তেনেহ'লে আমাৰ সেইটোখিনি মানে আমাৰ অৱলম্বন কৰিব লাগে, সেইখিনি ৰাস্তা আমাৰ অৱলম্বন কৰিব লাগিব। গতিকে সেইটো যদি অফ হৈ যায় তো তেতিয়াহ'লে কেনেকুৱা ধৰণৰ হ'ব। তো কিছুমান হয়তো ক'ব পাৰে যে 10 বজাততো ইণ্টাৰনেট অফ আছিল, আচলতে নহয়। কিছুমান মোবাইলত মানে মেক্সিমাম আমি চাইছোঁ যে ষ্টুডেণ্টবিলাকৰ যিবিলাক মোবাইল আছিল তাত মানে যিটো আমাৰ ইণ্টাৰনেট যিটো মানে ব্যৱস্থা, যিটো 10 বজাত মানে বন্ধ হোৱাৰ কথা আছিল, কাৰণ যিটো নটিচ জাৰি কৰিছিল সেই মৰ্মে, কিন্তু সেইখিনি হোৱা নাছিল। আমি এইটো চাইছোঁ যে 7 বজাৰ লগে লগে কি হৈছে ইণ্টাৰনেটটো বন্ধ হৈ গৈছিল। গতিকে সেই ষ্টুডেণ্ট কেনেকৈ যাব, আৰু হয়তো কিছুমান আজিকালি যিটো ফোনপে'ত সকলো মানে টকা মানে ঠাইৰ পৰা আন ঠাইলৈ মানে কঢ়িয়াই লৈ যাব লগা হয়। চ' ফোনপে'টো যদিও অফ হৈ যায় তেনেহ'লে যদি এটা কলমে লাগে, চাই লওক, এটা কলমে লাগে বা এটা খোৱা বস্তু যদি খাব লাগে, তেনেহ'লে এই ফোনপে'টো যদি নাথাকে কিমান এটা মানে মানসিক হাৰাশাস্তিত পৰিণত হৈছিল সেইটো চাব ষ্টুডেণ্টবিলাকে কিন্তু হৈছিল। এইখিনি মই যে অসমৰ যে এইটো ৰাজনীতি বা অৰ্থনৈতিক দিশতে যে এইটো বেয়া প্ৰভাৱ পেলাইছে সেইটো নহয়, ষ্টুডেণ্টৰ যে এক্সাম দিব সেইটোতো কি কৰিছে এইটো বেয়া প্ৰভাৱ পেলাইছে। আৰু বহুতো তেনেকুৱা ষ্টুডেণ্টে সঠিক সময়ত উপস্থিত নোহোৱাৰ কাৰণে কি হৈছে এক্সামটো কি হৈছে কেঞ্চেল, মানে তেনেকুৱা ধৰণৰ কেঞ্চেলত কি হৈছে পৰিলক্ষিত হৈছে। আৰু বহুতো ষ্টুডেণ্টে কি নাই এক্সামটো দিব পৰা নাই। বহুতো নিউজ চেনেলে মানে সামাজিক মাধ্যমে এইটো ক'ব খোজে যে এই ক্ষেত্ৰত মানে কিবা চৰকাৰত কিবা দুৰ্বলতাটো ঢাকিবৰ কাৰণে এইখিনি ইণ্টাৰনেটটো অফ কৰি দিছিল নেকি, নহ'লে কিয় এনেকুৱা ধৰণৰ হ'ব। আনকি আমি এতিয়া ছ'চিয়েল মিডিয়াত এইখিনি দেখা পাই আছোঁ যে কি হৈছে কুৱেশ্যন পেপাৰটো কি হৈছে অলৰেডি কি হৈছে ভাইৰেল বুলি আমি যিটো পৰিলক্ষিত হৈছে, যিহেতু সেইটো এক্সামৰ কোনো ৰুলছ নহয়। কাৰণ কুৱেশ্যন পেপাৰটো কি মানে দিয়া নহয়, মানে এক্সাম দিয়া হৈছে মানে তাতে কুৱেশ্যন পেপাৰটো ওএমআৰ চিটখিনি সকলোখিনি জমা ল'ব। চ' গতিকে কুৱেশ্যন পেপাৰটো কি হৈছে বাহিৰতো কি হৈছে আমি মানে ছ'চিয়েল মিডিয়াতো দেখা পাইছোঁ। চ' গতিকে এইটো আমাৰ চৰকাৰৰ কি দুৰ্বলতা নেকি, এইটো আমাৰ প্ৰশ্ন হয়। আৰু মানে শেষত মই এটা কথাই কম যে এই যে আমাৰ যিটো এক্সাম যে এনেকুৱা ধৰণৰ যে আমাৰ হেৰাফেৰি হ'ল, এনেকুৱা ধৰণৰ আমাৰ যে এক্সামবিলাকত এনেকুৱা ধৰণৰ যে আমাৰ কাণ্ড যে সংঘটিত হৈ আছে বা হ'ল, তো ইয়াৰ কাৰণে দায়ী কোন একচুৱেলি, চৰকাৰ নে আমাৰ জনসাধাৰণ? নিশ্চয় আপোনালোকে কমেণ্টত জনাব, আৰু ভিডিঅ'টো যদি ভাল পায় নিশ্চয় শ্বেয়াৰ কৰিব। এইখিনিয়ে আৰু আসসালামু আলাইকুম, নমস্কাৰ। আৰু মই শেষত আন এটা কথা ক'ব বিচাৰোঁ, সেইটো হৈছে যে যিসমূহ ষ্টুডেণ্টে মানে এক্সামটো দিব পৰা নাই সেইসমূহ ষ্টুডেণ্টৰ কাৰণে ন্যায় লাগিব। কাৰণ এনেকুৱা হ'লে কেনেকুৱা ধৰণৰ হ'ব, এনেকুৱা ধৰণৰ যদি আমাৰ অসমত যদি একটা চিম্পল এটা এক্সাম, এটা গ্ৰেড 3 লেভেলৰ এটা এক্সামত যদি এনেকুৱা ধৰণৰ ভয়াৱহতা পৰিলক্ষিত হয় তেনেহ'লে আমাৰ অসমটো কেনেকৈ উন্নত শিখৰত আগবাঢ়ি যাব চাওক, ভাবিব লাগিব।
কিন্তু বিষয়বস্তুটো আমাৰ সকলোৰে ভাবিব লাগিব এই বিষয়টো এনেকুৱা কেনেকুৱা ধৰণৰ মানে এইটো মানে পৰিলক্ষিত হ'লে এই কি চিচুৱেশ্যন মানে সংঘটিত হৈ আছে এনেকুৱা ধৰণৰ মানে আমি ভাবিবই নোৱাৰো এইটো আমি কি কম আৰু इधर से मैं चप्पा चप्पा जाता हूँ कोटा का बैठ जा बैठ जा बैठ जा ओए हाँ क्या यार ले लो अंकल ले लो अंकल पका लीजिए ना प्लीज अंकल और ठंड रख काका ठंड रख शॉर्टकट है कितनी भीड़ है यहाँ पे तो जल्दी ले लो अंकल लेट हो जाएंगे हम कोई चिंता मत कर भाई एक मिनट और पहुँच जाएंगे कैसे पहुँचेंगे अंकल बहुत लेट हो जाएगा